সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ জ্যেষ্ঠ অগপনেতাৰ ৰুদ্ধদ্বাৰ বৈঠক। ফণীভূষণ চৌধুৰী বিধায়ক আবাসত চলিল ৰুদ্ধদ্বাৰ বৈঠক। বৈঠকত অংশ ললে ডাক্তৰ কমলা কলিতা, বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য, সত্যব্ৰত কলিতা আৰু প্ৰদীপ হাজৰিকাই। দুদিন পূৰ্বে ফণীভূষণ চৌধুৰীৰ বিধায়ক আবাসতে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাক লৈ থকা অসন্তুষ্টিৰ বিষয়ত অসম গণ পৰিষদৰ একাংশ নেতৃত্ব বহিছিল প্ৰথমখন বৈঠকত। ইয়াৰ পিছত দ্বিতীয়খন বৈঠকত অংশ লৈ ফণীভূষণ চৌধুৰীয়ে ক'লে খচৰাত থকা আসোঁৱাহৰ কথা। আমাৰ কিছু দুই এটা সমষ্টিত তেনেদৰে কিছু আসোঁৱাহ আমি দেখা পাইছোঁ যে সেই আসোঁৱাহসমূহ আমি নিৰ্ধাৰণ কৰি বা বাছনি কৰি আমি কিবা ইলেকশ্যন কমিশ্যন আমাৰ ফালৰ পৰা পৰামৰ্শ দিব পৰা জানি সেই বিষয়ে আমি আলোচনা কৰিছোঁ আৰু আমি অহা 11 তাৰিখৰ আগতে আমাৰ যিখিনি ক'বলগীয়া আছে এই খচৰাখনৰ লৈ সেইখিনি আমি ইলেকশ্যন কমিশ্যনক আমি জনাম। বিজেপি মন্ত্রী সাংসদ বিধায়কক যি সময়ত সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিষয়ত মাত মাতিবলৈ বাৰণ কৰা হৈছে সেই সময়ত দুই মন্ত্ৰীৰ অনুপস্থিতিত অনুষ্ঠিত হয় এই বৈঠক। যি সময়ত এই বিষয়ত টকশ্ব'ত অহাও বন্ধ কৰা হৈছে বিগ ব্ৰাদাৰ বিজেপি, সেই সময়ত অগপৰ জ্যেষ্ঠ নেতাসকল হৈছে একত্ৰিত। মলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।